হেল্ল' ফ্ৰেণ্ডছ, সকলোলৈকে ৰঙৰ উৎসৱ ফাকুৱালৈ আমাৰ পৰিয়ালৰ ফালৰ পৰা শুভকামনা থাকিলে। ইফালে দেখিছে হোলী খেলিবলৈ সকলো ওলাই আহিছে, আমিও ঘৰতে অলপ খেলি ল'লোঁ। তাৰপিছতে আমি গ'লোঁ আমাৰ ফ্ৰেণ্ড প্ৰিয়ংকাৰ ঘৰলৈ, তাহাঁতৰ ঘৰতে অলপ খেলিলোঁ। ইফালে তনুছে মোক একদম অহাৰ লগে লগে এটা পানী বেলুন মাৰি দিছে একদম গাতে। কি ফূৰ্তি তাহাঁতৰ একদম। ডনি আৰু তনুছে পূৰা ফিচকাৰি লৈ পূৰা পানী খেলা খেলি দুইটাৰে, আৰু আমিও ইজনীয়ে সিজনীক হোলীৰ শুভেচ্ছা জনাই কালাৰ ঘঁহিলোঁ। আৰু এইফালে এই দুটা দেখিছে পূৰা ফিচকাৰি লৈ দৌৰা দৌৰি। হোলী বুলি ক'লে খুব ভাল লাগে। আগতে খুব কম খেলিছিলোঁ, কিন্তু আজিকালি পূৰা মাস্তি কৰোঁ আৰু হোলী বুলি ক'লে। আচলতে ফ্ৰেণ্ড থাকিব লাগে, ফ্ৰেণ্ডবিলাক থাকিলে বেছি ভাল লাগে হোলীত এনজয় কৰি পেলাই। আমিকেইটাও তাহাঁতৰ লগতে পূৰা বাচ্চা বনি গৈছোঁ আৰু। আচলতে জীৱনৰ সৰু সৰু সুখবিলাক এইবিলাকেই। প্ৰতিটো ম'মেণ্ট মানুহে আচলতে এনজয় কৰিব লাগে। বোলে তাই মূৰত এটা টুপি দি দিছে মোৰ। ডনি দেখিছে কি ফূৰ্তি তাৰ। আৰু আমি দুজনীয়ে কিবা কিবি ৰিলছ বনালোঁ, ফটো মাৰিলোঁ। আমি এয়াই কৰিলোঁ আৰু বহুত সময় ধৰি। তাৰপিছতে আমাৰ আৰু এজনী ফ্ৰেণ্ড আছিলে, তাহাঁতৰ ঘৰলৈ বুলি গোটেইকেইটা গৈছোঁ। অলপ অলপ বৰষুণ পৰি আছিলে, গতিকে একদম ছাতি লৈ হ'লেও ওলাইছোঁ আৰু আমি গোটেইকেইটা। হেপী হোলী, হেপী হোলী। বৰষুণৰ বতৰত ছাতি লৈ আমি খেলিছোঁ। হেপী হোলী। আপোনালোকে নিশ্চয় মোৰ আগৰ ভিডিঅ'ত তাইক দেখিছে, যিবিলাকে চাইছে মোৰ আগৰ ভিডিঅ'বিলাক। এইজনী আহি পালে, সিহঁতৰ ঘৰ পোৱাৰ লগে লগে পূৰা বৰষুণ একদম ডাঙৰকৈ। ৰ'দেই দি আছিলে, হঠাতে বৰষুণ জাক আহিলে, গতিকে আমি পূৰা একদম তিতি বুৰি হ'লেও খেলিছোঁ আৰু। ভাল লাগিলে, তাইক বহুত দিনৰ পিছত লগ পালোঁ। আমি তিনিজনী বহুত দিনৰ পিছত লগ হ'লোঁ, আৰু ইহঁতিও খুব এনজয় কৰিলে তাহাঁতৰ ফ্ৰেণ্ডক লগ পায়। আৰু এয়া দেখিছে, সিহঁতি তিনিটাই বৰষুণত একদম পানী লৈ পূৰা খেলিছে। আজি সিহঁতৰো পূৰা আজাদী একদম। ঘৰলৈ যাবলৈ কাৰো মনেই নাই, খুব ফূৰ্তি কৰিলে সিহঁতেও। তাৰপিছতে বৰষুণ এৰাৰ পাছত আমি আহিলোঁ আমাৰ এজনী ভণ্টীৰ ঘৰলৈ। তাহাঁতকো বহুত দিনৰ পিছত লগ পালোঁ, গতিকে ভাবিলোঁ সকলোৱে মিলি এনজয় কৰোঁ। আৰু এইফালে হাজবেণ্ডে কৰি আছে ভিডিঅ', আৰু আমি সকলোৱে একদম ফটো মৰাত ব্যস্ত। আচলতে এইবিলাক একোটা মেমৰি, আৰু আমি ধুনীয়াকৈ সাঁচি ৰাখিব লাগে। কৰি আছে, আমিও বাইক লৈ অলপ ওলাই আহিলোঁ। আজিলৈ ইমানেই। আকৌ এটা নতুন ব্লগত লগ পোৱাৰ আশালে, বাই।